নমস্কাৰ প্ৰিয় দৰ্শক ফেশ্বন হাটৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ মই মিনাক্ষী বৰা সকলোকে জনাইছোঁ স্বাগতম। আজি ভিডিঅ'টোত আপোনালোকলৈ লৈ আহিছোঁ কেইযোৰমান ধুনীয়া পিয়ৰ পাটৰ যোৰা, তাৰ লগতে থাকিব কেইটামান ধুনীয়া পিয়ৰ টচৰ যোৰা আৰু অন্যান্য কিছু কালেকশ্যন। আশা কৰিছোঁ আপোনালোকে ভাল পাব। আহক এতিয়া কাপোৰকেইযোৰ আমি চাই লওঁ। প্ৰথমতে দেখুৱাইছোঁ মই এটা খুব ধুনীয়া পিংক কালাৰৰ যোৰা। এই যোৰাটো আচলতে বহুত বেছি ধুনীয়া আৰু যেতিয়া আপোনালোকে ৰেডি টু ৱেৰ কৰি পিন্ধিব বহুত বেছি ধুনীয়া লাগিব। আচলৰ ডিজাইনটো আছে এনেকৈ ৰেডৰ ওপৰত গ'ল্ডেন গুণা, খুব ধুনীয়া হয়। চাওক অকণমান দূৰৰ পৰা মই দেখুৱাই দিছোঁ, খুবেই বেছি ধুনীয়া হয় আৰু গোটেই গাত থাকিব এনেকৈ এটা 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 এটাকৈ ৰেড কালাৰৰ বুটা, পিংকৰ ওপৰত ৰেড বুটা থাকিব, তাৰপিছত আঁচলটো থাকিব ৰেড কালাৰত আৰু ইয়াৰে চাইড পাৰি থাকিব ৰেড কালাৰত। যেতিয়া ৰেডি টু ৱেৰ হ'ব তেতিয়া কিমান ধুনীয়া হ'ব আপোনালোকে এবাৰ কল্পনা কৰি চাওক। ছটা আছে ইয়াৰে চাইড পাৰি, তাৰপিছতে ইয়াৰ মেখেলাখন মই দেখুৱাই দিছোঁ। আহল বহল হ'ব প্ৰতিটো যোৰা, গতিকে আপোনালোকে নিশ্চিন্ত মনে অৰ্ডাৰ কৰিব পাৰিব। এখন হৈছে মেখেলাখন, ইয়াৰে চাওক এনেকৈ ডিজাইনটো থাকিব। মই এবাৰ এনেকৈ দেখুৱাই দিছোঁ, চাওক আহল বহল দীঘল থাকিব, গতিকে আপোনালোকে ল'ব পাৰিব। আৰু ইয়াৰ ব্লাউজটো থাকিব ৰেড কালাৰত, কিমান বেছি ধুনীয়া লাগিব কাপোৰযোৰ চাওক। ধুনীয়াকৈ এনেকৈ দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এই কাপোৰযোৰ আজি আপোনালোকে বিগ বাম্পাৰ চেলত পাব মাত্ৰ 5500, 5500 টকা প্লাছ শ্বিপিং, 5500 টকা প্লাছ শ্বিপিং। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব 5500 টকা প্লাছ শ্বিপিং। চেম ডিজাইনত আৰু এটা যোৰা দেখুৱাইছোঁ, এইটো থাকিব লেভেণ্ডাৰ কালাৰত, লাইট লেভেণ্ডাৰ কালাৰ। ইয়াৰে আঁচলটো থাকিব পিংক কালাৰ। এখন মই প্ৰথমতে মেখেলাখন দেখুৱাই দিছোঁ, গোটেই গাতে এনেকৈ বুটা থাকিব, কঁকাললৈকে আপোনালোকে বুটাবোৰ পাব। এখন হৈছে মেখেলাখন, তাৰ লগতে মই চাদৰখন দেখুৱাই দিছোঁ। এখন থাকিব মেখেলাখন, চাওক ধুনীয়া হয়। মই এতিয়া চাদৰখন দেখুৱাই দিছোঁ, ইয়াৰে এখন থাকিব চাদৰখন, চাওক ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ৰাখিব। চেম ডিজাইন, ইয়াৰ আগত যিযোৰ কাপোৰ দেখুৱালোঁ চেম ডিজাইন, ফটোবোৰ আপোনালোকে ওপৰত পাই যাব। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বটটো মাত্ৰ লৈ ৰাখিব, হোৱাটছআপ কৰিব 5500 প্লাছ শ্বিপিং। মেখেলাখন এবাৰ দেই, 5500 প্লাছ শ্বিপিং। চেম ডিজাইন থাকিব, চাইড পাৰি থাকিব পিংক কালাৰত, মেখেলাখনৰ বুটাবোৰ থাকিব পিংক কালাৰত আৰু ঘাই থাকিব পিংক কালাৰত, চাদৰ আঁচল থাকিব পিংক কালাৰত। খুব ধুনীয়া হয় এইটো যোৰা, একদম আহল বহল দীঘল হ'ব আৰু ইয়াৰ ব্লাউজৰ পিচটো থাকিব পিংক কালাৰত। এইটো যোৰা আপোনালোকৰ পচন্দৰ ভিতৰত পৰিলে স্ক্ৰীনশ্বট লৈ ৰাখি হোৱাটছআপ কৰিব 5500 টকা প্লাছ শ্বিপিং, 5500 প্লাছ শ্বিপিং। গল্ডেন য়েল্ল' কালাৰত এটা দেখুৱাইছোঁ, এইটো যোৰা বহুত বেছি মৰম লগা হয়, গৰমত কালাৰটো আপোনালোকে ভাল পাব। কাপোৰযোৰ যিহেতু একদম লাইট ৱেট হয় আপোনালোকে পিন্ধিও বহুত ভাল পাব। প্ৰতিটো যোৰা আপোনালোকে চিল্ক মাৰ্ক থকা পাব, আঁচলৰ ডিজাইন থাকিব এনেকৈ গল্ডেন গুণা, গোটেই গাত থাকিব গল্ডেন গুণা, এটা এটাকৈ বুটা থাকিব, চব খুবেই বেছি ধুনীয়া। এইটো গোটেই গাত থাকিব বুটাবোৰ এনেকৈ সৰু সৰুকৈ গোটেই গাত থাকিব আৰু চিল্ক মাৰ্ক থকা হয় কাপোৰযোৰ, গতিকে আপোনালোকে নিশ্চিন্ত মনে ল'ব পাৰিব। একদম ৰিজনেবল প্ৰাইচ মাত্ৰ 5500 প্লাছ শ্বিপিং। চাদৰখন মই দেখুৱালোঁ, এতিয়া মই মেখেলাখন দেখুৱাই দিছোঁ। এখন হৈছে মেখেলাখন, চাওক ভাল লাগিলে স্ক্ৰীনশ্বটটো লৈ ৰাখিব, তাৰপিছত হোৱাটছআপ কৰিব। এইটো আহিব কাপোৰযোৰৰ ব্লাউজৰ পিচটো, এনেকৈ দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট লৈ ৰাখক, তাৰপিছত হোৱাটছআপ কৰক। এইটো এটা দেখুৱাইছোঁ কালাৰিং গুণাত, খুব ধুনীয়া হয় এইটো যোৰা, এইটো যোৰা আপোনালোকে ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বটটো লৈ ৰাখক, তাৰপিছত হোৱাটছআপ কৰক। প্ৰাইচটো মই চাই দিছোঁ 6500, 6500 টকা কালাৰিং গুণাৰ কাম কৰা, 6500 টকা গোটেই গাত এনেকৈ মেটেলিক গুণাৰ কাম কৰা থাকিব, একদম মৰম লগা হয় যোৰাটো, চব বহুত বেছি মৰম লগা। এইখন হৈছে চাদৰখন, ধুনীয়াকৈ স্ক্ৰীনশ্বটটো লৈ ৰাখিব যদি আপোনাৰ পচন্দৰ যোৰাৰ ভিতৰত পৰে। এইটো হৈছে ব্লাউজৰ কাপোৰটো, ছটা হৈছে এযোৰ কাপোৰৰ চাইড পাৰি। এখন হৈছে মেখেলাখন, মেখেলাখনো খুব ধুনীয়া হয়, কাপোৰযোৰ ওপৰলৈকে বুটা থাকিব, যদি আপোনাৰ ভাল লগা বা পচন্দৰ ভিতৰত পৰিছে এইটো যোৰা স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। মই এবাৰ স্ক্ৰীনশ্বটটো ল'বলৈ সুবিধা কৰি দিছোঁ। অৰেঞ্জ কালাৰত এইটো এটা বহুত বেছি ধুনীয়া যোৰা, চাওক চিলভাৰ গুণা আৰু গল্ডেন গুণাৰ কাম কৰা। ইয়াৰে মই কাপোৰযোৰা দেখুৱাই লৈছোঁ, চাদৰখন হৈছে এখন, চাওক একদম আহল বহল হয় প্ৰতিটো যোৰা, চিলভাৰ আৰু গল্ডেন গুণাৰ গোটেই গাতে কাম কৰা। এইটো যোৰা 5500 টকা প্লাছ শ্বিপিং,
ভাল লাগিলে স্ক্রিনশট লব লৈ হোৱাটছআপ কৰিব যদি আপোনাৰ ভাল লাগে বা পছন্দৰ ভিতৰত পৰে আৰু ইয়াতে যদি আপোনালোকে ৰেডি টু ওয়েৰ কৰি নিম বুলি ভাবে তেতিয়া তাৰ চাৰ্জটো আপোনালোকে এক্সট্ৰাকে দিব লাগিব 250 ৰুপিছকে ছটা আছে সাইড পাৰি তাৰ পিছত এখন আছে মেখেলাখন এনেকৈ দেখুৱাই থাকোঁতে স্ক্রিনশট লৈ ৰাখিব স্যার এখন আছে মেখেলাখন এখন মেখেলা একদম আহল বহল হয় প্ৰতিটো যোৰা গতিকে নিশ্চিন্ত মনে আপোনালোকে ল'ব পাৰিব পিয়ৰ পাটৰ চিল্ক মাৰ্ক থকা হয় এইটো হৈছে ব্লাউজৰ কাপোৰটো চাওক এইটো হৈছে ব্লাউজৰ কাপোৰটো আহল বহল দীঘল হয় পচন্দ হ'লে আপোনালোকে এনেকৈ দেখুৱাই থাকোঁতে এবাৰ ফটোখন ৰাখি দিব গোল্ডেন গুণাৰ এটা লাইট পেৰট গ্ৰীণ কালাৰ দেখুৱাইছোঁ চাওক লাইট পেৰট গ্ৰীণ কালাৰত আছে গোল্ডেন গুণাৰ কাম কৰা এইটো যোৰা আপোনালোকে ল'ব পাৰিব যদি ভাল লাগে বা পচন্দৰ ভিতৰত পৰিছে এনেকৈ দেখুৱাই থাকোঁতে এবাৰ ফটোখন ৰাখিব গোল্ডেন গুণাৰ কাম কৰা লাইট পেৰট গ্ৰীণ কালাৰত একদম লাইট ৱেট হয় এইটো যোৰা এনেকৈ দেখুৱাই থাকোঁতে ফটোখন ৰাখক তাৰপিছত হোৱাটছআপ কৰিব ছটা আছে চাইড পাৰি চাওক এই ছটা আছে চাইড পাৰি মাজতে এবাৰ কৈ থওঁ যিসকল আমাৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব তাৰ লগতে বেল আইকনটো ক্লিক কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব তেতিয়া সকলোৱে পাব এটা দুটা শ্বেয়াৰ কৰাত একো প্ৰব্লেম নাই আপোনালোকে শ্বেয়াৰ কৰি যাব যদি আমাক ভাল পায় যদি আমাক বিশ্বাস কৰে এইখন হৈছে মেখেলা তাৰপিছত ইয়াৰে হৈছে এইটো ব্লাউজৰ পিচ এনেকৈ দেখুৱাই থাকোঁতে ফটোখন ৰাখি ল'ব য়েল্ল' কালাৰত এটা দেখুৱাইছোঁ এইটো গোল্ডেন গুণা আৰু চিলভাৰ গুণাৰ কাম কৰা গোটেই গাত থাকিব এনেকৈ গোল্ডেন এটা চিলভাৰ এটা গোটেই গাতে থাকিব খুব বেছি ধুনীয়া হয় এইটো আপোনালোকে ল'ব পাৰে যিহেতু এতিয়া বিয়াৰ সময়ত দিনৰ ভাগত পিন্ধিবলৈ সকলোৱে লাইট ৱেট কাপোৰ এযোৰ বিচাৰে গতিকে আপোনালোকে এনেকুৱা লাইট ৱেট কাপোৰবোৰ একদম ৰিজনেবল প্ৰাইজত কিনিব পাৰিব 6500 ছটা আছে চাইড পাৰি গোটেই গাতে এনেকৈ বুটা থাকিব ইয়াৰে এখন হ'ব মেখেলাখন আৰু ব্লাউজৰ পিচটো দেখুৱাই দিছোঁ চব এখন হৈছে মেখেলাখন এখন হৈছে মেখেলা গাঁতৈ থকাখন চাদৰ তাৰপিছতে থাকিব এইটো ব্লাউজৰ পিচটো ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব কেছ অন ডেলিভাৰী সুবিধা আছে কেছ অন ডেলিভাৰী ল'বলৈ হ'লে আপোনালোকে 250 ৰুপিজ এক্সট্ৰা শ্বিপিং চাৰ্জ আগতে পে' কৰিব লাগিব তাৰপিছত আপোনালোকে কেছ অন ডেলিভাৰী ল'ব পাৰিব পিংক কালাৰত আৰু এটা ধুনীয়া যোৰা দেখুৱাই দিছোঁ আচলটো এনেকৈ গোল্ডেন গুণাত আছে গোটেই গাত থাকিব এনেকৈ গোল্ডেন গুণা সৰু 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 সৰুকৈ বুটা যেতিয়া আপুনি চিলাই মেলি পিন্ধিব তেতিয়াহে কাপোৰযোৰ কেনেকুৱা হ'ব গম পাব খুবেই বেছি ধুনীয়া হয় কাপোৰযোৰ এযোৰ আপোনালোকে স্ক্ৰীনশ্বটটো লৈ পেলাই হোৱাটছআপ কৰিব ইয়াৰে ছটা আছে চাইড পাৰি এছটা চাইড পাৰি এখন হ'ব মেখেলাখন এইটো যোৰা আপোনালোকে ল'ব পাৰিব 5500 প্লাছ শ্বিপিং 5500 প্লাছ শ্বিপিং এইখন হৈছে মেখেলাখন 5500 প্লাছ শ্বিপিং এইটো হৈছে ব্লাউজৰ পিচটো এইটো হৈছে ব্লাউজৰ পিচটো যদি আপোনাৰ ভাল লগা বা পচন্দৰ ভিতৰত পৰিছে এইটো যোৰা স্ক্ৰীনশ্বট লৈ ৰাখিব তাৰপিছত হোৱাটছআপ কৰিব মই এতিয়া এবাৰ স্ক্ৰীনশ্বটটো ল'বলৈ আপোনালোকক সুবিধা কৰি দিছোঁ মুগা কালাৰত এইটো এটা দেখুৱাইছোঁ গোল্ডেন গুণাৰ কাম কৰা এইটো বয়সস্থগৰাকীলৈ ল'ব পাৰে নবা মাকহাৰত দিবৰ কাৰণে খুব বেছি ধুনীয়া হয় আজিকালি মাকহাৰত প্ৰায়ে মানুহে অকণমান বগাতকৈ বেলেগ বিচাৰে গতিকে আপোনালোকে মাকহাৰত এইটো যোৰা দিব পাৰে খুব ধুনীয়া হয় এইখন আছে চাদৰখন ইয়াৰে ছটা আছে চাইড পাৰি 5500 প্লাছ শ্বিপিং 5500 প্লাছ শ্বিপিং তাৰপিছতে ইয়াৰে এখন হৈছে মেখেলা মেখেলাৰ লগতে গোটেই ব্লাউজৰ পিচটো আছে প্ৰত্যেকযোৰ কাপোৰৰ ফটো আপোনালোকে ওপৰত পাই যাব এখন হৈছে মেখেলাখন তাৰপিছতে এইটো হৈছে ব্লাউজৰ পিচটো যদি পচন্দৰ ভিতৰত পৰিছে এইটো যোৰা স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব ঠিক আছে ক্ৰীম কালাৰ এইটো এটা যোৰা আছে এইটো ধুনীয়া হয় এইটো ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ৰাখিব ইয়াৰে চাইড পাৰি লগাই দিয়া আছে গোটেই গাতে এনেধৰণৰ বুটাবোৰ আপোনালোকে পাই যাব এইখন হৈছে চাদৰখন তাৰপিছতে ইয়াৰ মেখেলাখন দেখুৱাই দিছোঁ এইখন হৈছে মেখেলাখন চাওক বহুত বেছি ধুনীয়া হয় আপোনালোকৰ পচন্দ নোহোৱাৰ কোনো কথাই নাই প্ৰত্যেকযোৰ কাপোৰ যিহেতু একদম ৰিজনেবল প্ৰাইজত আছে আশা কৰিছোঁ আপোনালোকে ভাল পাব আৰু স্ক্ৰীনশ্বট লৈ পেলাই আমালৈ প্ৰেৰণ কৰিব আৰু আমাৰ ফালৰ পৰা আমি যিটো ডিটেইলছ দিম সেইটো কিন্তু পঢ়ি চাব তাতে এটা হোৱাটছআপ লিংক দিয়া থাকে সেইটোত আপোনালোকে জইন হৈ ল'ব তাতে আপোনালোকে ট্ৰেকিং ডিটেইলছবোৰ পাই থাকিব নিজৰ নিজৰ ট্ৰেকিং ডিটেইলছ পাই যোৱাৰ পিছত আপোনালোক তাৰ পৰা ৰিমুভ হ'ব পাৰিব ঠিক আছে এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট লওক এইটো এটা আছে এইটো বহুত ধুনীয়া হয় চাওকচোন এইটো বহুত ধুনীয়া গোটেই গাত এনেকৈ মেটেলিক গুণৰ কাম কৰা আছে চিল্ক মাৰ্ক থকা পিয়ৰ পাটৰ যোৰা
এখন হচ্ছে সাবরখন ইয়ারে সোটা আছে সাইড পাড়ি এই সোটা আছে সাইড পাড়ি মেখেলাখন মই দেখাই দিছো এখন হচ্ছে মেখেলাখন যদি আপনার ভাল লাগা পছন্দর ভিতর পড়ে 6500 এটু জুড়া আমার পড়া লব পাইব এখন হচ্ছে মেখেলা আহল বহল দীঘল আর পছন্দ হলে স্ক্রিনশট লই রাখিব তারপর হোয়াটসঅ্যাপ করব মই ব্লাউজের পিসটো দেখাই দিছো ব্লাউজের পিসটো হইছে এটু সব একদম আহল বহল দীঘল ধুনিয়াকে আপনাদেরকে ফটোখন লই রাখিব আমি বুঝি পোয়াকে 1000 টাকার খুব ধুনিয়া এটা জোড়া দেখাইছো পিঙ্ক কালারের উপর পিঙ্ক কালার মেটালিক গুণার কাম করা আসলের ডিজাইন থাকিব এনেকে গোটে গাত থাকিব পিঙ্ক কালার গুণার কাম করা এনেকে সরু সরুকে বুটা এটো জোড়াও যেকটা জোড়া আজি আমি আপনার প্রেরণ করেছো মানে দেখাইছো আটাইকেটা জোড়া হয়েছে আমার ফ্যাশন হাতের নিজা কালেকশন একদম সিম্পল কিন্তু বহুত বেশি গজি আছে আপনাদের লোব পাইব ছটা সাইড পাড়ি আছে আসলের ডিজাইন আছে এনেক তারপর ইয়ারে মেখেলাখন দেখাই দিয়েছি খুব ধুনিয়া হয় আপনার পছন্দ নোহার কোনো কথাই নাই ধুনিয়াকে দেখাই থাকতে স্ক্রিনশট লোব লোপলে হোয়াটসঅ্যাপ করব এখন হচ্ছে মেখেলাখন তারপর ইয়ারে মানে ব্লাউজের পিসটো দেখাই দিছো এটো হচ্ছে ব্লাউজের পিসটো এনেকে দেখাই থাকতে স্ক্রিনশটটো লই রাখব যাতে আমি বুঝি পাও কারণ একে রঙের কাপড় যেটা কেবাজোরও হয়ে যায় তেতিয়া স্পষ্টক নললে আমি বুঝি পাত অকান অসুবিধা হয় গতি আপনাদের ফটোখান স্পষ্টকে লব আর এইবর ফটো আপনাদের পাই যাব উপর ফটো পাই যাব ধুনিয়াকে চাই মেলি কাপড় আপনাদের লব পাই এটো এটা জোড়া দেখাইছো সব এটো আপনাদের 5500 পাব গোটে গাত এনেকে গোল্ডেন এটা ডাঙর বুটা মাজত মিনা আছে আর সরু সরুকে এনেকে বুটা পাব ভাল লাগলে এটো জোড়া আপনাদের স্ক্রিনশট লই রাখব মই এবার গাত লগলে দেখাই দিছো খুব ধুনিয়া হয় আর ইয়ারে ব্লাউজের পিসটো চাদরের লগতে আছে এটো হচ্ছে কাপড় জোড়ার ব্লাউজের পিসটো এনেকে দেখাই থাকতে আপনি স্ক্রিনশটটো লব তারপর হোয়াটসঅ্যাপ করব এখন হচ্ছে মেখেলাখন সব এখন হচ্ছে মেখেলাখন এনেকে দেখাই থাকতে ফটোখন লই রাখিব দেখাই থাকতে ফটোখন লব লোপলে হোয়াটসঅ্যাপ করব ছটা আছে কাপড় জোড়ার সাইড পাড়ি মেখেলার লগত পাব সাইড পাড়ি চাদরের লগত পাব ব্লাউজের পিসটো এটো এটা 5500 খুব ধুনিয়া হয় এটো জোড়াও এটো জোড়া আপনার পছন্দের ভিতর পরিব নপরার কোনো কারণেই নাই কারণ প্রাইস রিজনেবল কোয়ালিটি ধুনিয়া আর দেখাটো কাপড়জোর বহুত বেশি ধুনিয়া হয় আপনার ভাল লাগিলে এটো জোড়া ফটোখন লই রাখক এখন হচ্ছে মেখেলাখন সব এখন মেখেলা তারপরে মেখেলার লগতে বহুত আছে ব্লাউজের পিস এটো হচ্ছে ব্লাউজের পিসটো সব ধুনিয়াকে এটো জোড়া ফটোখন লব সাইড পাড়ি ছটা সাইড পাড়িটা এক্সট্রা হয়ে আছে ছটা সাইড পাড়ি লগত আছে এই ব্লাউজের পিস তারপরে এবার ফটোখন লবলে মই সুবিধা করে দিছো আপনাদের এনেকে দেখাই থাকতে ফটোখন লবলে আজি ভিডিওটো পাটৰ কাপোৰ একেজোৰে এতিয়া আমি টচৰ কাপোৰ কেজুমান চাও আহক এটো প্রথমতে দেখাইছো 5700 খুব ধুনিয়া হয় আসলের ঘাইটো থাকিব এনেক বরফি ডিজাইনত তারপরে এনেকে কলা এটা গোল্ডেন এটা এনেকে থাকিব ডাঙর ডাঙরকে বুটা গোটে গা ডাঙর ডাঙরকে এনেকে বুটা থাকিব সাইডলেকে যেহেতু এনেকে বুটা বাছি দিয়া আছে ইয়াতে সাইড পাড়ি এই গতিকে নাই এখন হচ্ছে চাদরখন খুব ধুনিয়া লাগিব যেটি আপনাদের সিলাই মেলি পিন্ধিব ইয়ারে থাকিব এখন মেখেলাখন এখন থাকিব মেখেলা একদম আহল বহল হয় 38-40 এনেকা পান্ডারে হব মই অবশ্যই জুকটো লওয়া নাই গতি শকটাবল মহিলালে ধুনিয়াকে হয়ে যাব এটো আহিব ব্লাউজের পিসটো এটো জোড়া আপনাদের 5700 লব পাইব স্ক্রিনশট লব লই হোয়াটসঅ্যাপ করব এটো এটা আছে সব আসলত এনেকে রেড ইয়েলো পার্পল এনেকে বুটাবুর দিয়া আছে মিনা করে দিয়া আছে খুব ধুনিয়া হয় তারপর গছ বুটা থাকিব গছ বুটার মাজতো মিনা করা আছে আর গোটে গাত এনেকে সরু সরু বুটা থাকিব তার মাজতো মিনা করা খুব ধুনিয়া মিনা করা এজোর কাপড় পিওর টসর 5700 এখন চাদরখন দেখালো তারপরে এখন থাকিব মেখেলাখন সব 5700 এটো জোড়া পাই আছে একদম রিজনেবল প্রাইস বলে কব পারি গতি আপনাদের লব পারে এটো জোড়া যদি আপনাদের বেলেগ চাবলে যায় তেতিয়া কিন্তু 6500 পৰা আরম্ভই হব তার উপরলিকে আপনাদের দামবোৰ পাই গৈ থাকিব 5700 পাই আছে ছটা আছে সাইড পাড়ি পাড়ি এটা দি লগত থাকিব ব্লাউজের পিসটো খুব ধুনিয়া হয় এটো জোড়া এনেকে দেখাই থাকতে স্ক্রিনশট লব 5700 আর এটা ধুনিয়া জোড়া দেখাইছো ইয়াৰে আসলের ডিজাইনটো চাওকচোন ওচৰৰ পৰা এবাৰ গোল্ডেন গুণা রেড এনেকে থাকিব মাজত এনেকে মিনা করা থাকিব তার উপর থাকিব এখাড়ি ব্ল্যাক কালার এটা রেড কালার এটা বুটা আর গোটে গাতে এনেকে চাওকচোন চারিটা চারিটা বুটা থাকিব খুব বেশি ধুনিয়া হয় এটো জোড়াও এটো জোড়া আপনার পছন্দর ভিতর পড়লে 5000
700 লব পৰিব স্ক্রিনচ লব সটা আছে সাইড পৰি ইয়াৰে এখন থাকিব মেখেলা সব মেখেলাখন ধুনিয়া হয় ককালৰ ওচৰ লৈকে বুটাবো থাকিব এখন হ'ব মেখেলাখন ককালৰ ওচৰ লৈকে বুটাবো থাকিব খুব ধুনিয়া এটো হৈছে ব্লাউজৰ পিছটো যদি আপোনাৰ পছন্দৰ ভিতৰত পৰে 5700 লব পৰিব 5700 আৰু এটা ধুনিয়া জোৰা দেখুৱাই দিছো ইয়াৰে আসলৰ ডিজাইন থাকিব বিছনী ডিজাইনত ওপৰলৈ এনেকে গছ বুটা থাকিব গুটে মাল্টি কালৰৰ যেহেতু কাপোৰ জোৰ বুটাখিনি বহুত ধুনিয়া লাগিব ফুটফুটিয়া গুটে গাতে চাওকচোন বহুত বেছি ধুনিয়া হয় এখন হৈছে চাদৰখন ইয়াৰে এখন হৈছে মেখেলা চাওক আৰু পছন্দ হ'লে আপোনালোকে স্ক্ৰীনশ্বটটো লৈ ৰাখিব এখন হৈছে মেখেলা আৰু ইয়াৰে ছটা থাকিব চাইড পাৰি লগত আছে ব্লাউজৰ পিছটো এনেকে দেখুৱাই থাকোঁতে এবাৰ আপোনালোকে ফটোখন লৈ ৰাখক এইটো এটা যোৰা আচলৰ ডিজাইনটো এনেকে জাকৈ লোৱা ছোৱালীৰ ডিজাইন ইয়াতে চাওকচোন আগতে গোটেইটো ৰেডত আছিলে এতিয়া এনেকে গল্ডেন কালাৰৰ ব্লাউজটো পিন্ধাই দিয়া হৈছে খুব ধুনীয়া হয় কাপোৰযোৰা গোটেই গাত এনেকে ৰঙা এটা গল্ডেন এটা বুটা থাকিব ছটা হ'ব এইযোৰ কাপোৰৰ চাইড পাৰি আৰু দামটো ইয়াৰে পাব আপোনালোকে 5700 প্লাছ শ্বিপিং এখন হৈছে চাদৰখন খুব ধুনীয়া হয় এইটো যোৰা ভাল লাগিলে স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপ কৰক এখন চাদৰখন তাৰপিছতে এইখন থাকিব মেখেলাখন এখন থাকিব মেখেলাখন বহুত বেছি ধুনীয়া আৰু এইটো হ'ব ব্লাউজৰ পিচটো আপোনাৰ যদি ভাল লগা বা পচন্দৰ যোৰা ভিতৰত পৰে তেতিয়াহে স্ক্ৰীনশ্বট লৈ পেলাই অৰ্ডাৰ কৰিব আৰু বুকিং টাইম হৈছে নিশা 8 বজালৈকে 8 বজাৰ পিছত কিন্তু মেছেজৰ ৰিপ্লাই নাপাব কাৰণ এতিয়া ঘৰত যথেষ্ট কাম থাকে সেই গতিকে 8 বজাৰ পিছত মেছেজৰ ৰিপ্লাই নাপায় আৰু পুৱা 10 বজাৰ পৰা পুনৰ মেছেজৰ ৰিপ্লাই কৰা হ'ব গতিকে আপোনালোকে 8 বজাৰ আগত মেছেজ কৰিব চেষ্টা কৰিব এতিয়া এটা ডাইটাছৰ যোৰা দেখুৱাই দিছোঁ কালাৰটো চাওকচোন বহুত বেছি মৰম লগা হয় ইয়াৰে দীঘল সূতাটো আছে গ্ৰীণ বাণীটো আছে পিংক গতিকে কালাৰটো সাংঘাটিক মৰম লগা আহিছে আচলটো আছে এনেকৈ চিলভাৰ গুণাৰ তাৰপিছতে বুটাবোৰ আছে চিলভাৰ এটা ব্লেক এটা গোটেই গাতে এনেকৈ বুটা থাকিব এইখন আহিব কাপোৰযোৰা চাদৰখন খুব বেছি ধুনীয়া হয় ছটা থাকিব এইযোৰ কাপোৰৰ চাইড পাৰিকেইটাও বহুত বেছি মৰম লগা চাওকচোন তাৰপিছত মেখেলাখন থাকিব এখন ভাল লগা বা পচন্দৰ ভিতৰত পৰিলে আপোনালোকে এইটো যোৰাও নিশ্চয় লৈ থ'ব পাৰে কাৰণ প্ৰাইচবোৰ চেম প্ৰাইচ 5700 এখন হৈছে মেখেলা একদম আহল বহল দীঘল এইটো হৈছে ব্লাউজৰ পিচটো এনেকৈ দেখুৱাই থাকোঁতে আপুনি স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপ 5500 এটা কেঁচা মুগাৰ যোৰা দেখুৱাইছোঁ আচলৰ ডিজাইনটো থাকিব এনেকৈ চৰ্দা থাকিব এইযোৰ কাপোৰৰ চাইড পাৰি গোটেই গাতে এনেকৈ বুটা থাকিব যদি ভাল লগা বা পচন্দৰ ভিতৰত পৰিছে এইটো যোৰা আপোনালোকে স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপ কৰক তাৰপিছত ইয়াৰে মই দেখুৱাই দিছোঁ এখন মেখেলাখন এখন হৈছে মেখেলাখন আহল বহল দীঘল হয় তাৰপিছত ব্লাউজৰ পিচটো দেখুৱাই দিছোঁ এইটো হৈছে ব্লাউজৰ পিচটো যদি আপোনাৰ ভাল লগা বা পচন্দৰ ভিতৰত পৰিছে এইটো যোৰা স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব ঠিক আছে 5500 কেঁচা মুগাৰ এটা খুব ধুনীয়া যোৰা ছিংগল পিয়ৰ টছৰ মেখেলা দেখুৱাইছোঁ যিখিনি নাচনী মেখেলা বুলি এতিয়া সকলোৱে কয় গতিকে এনেকুৱা ছিংগল টছৰ মেখেলা আপোনালোকে ল'ব পাৰে বিহু নাচোতে যিহেতু ৰঙা ফুলৰ মেখেলা পিন্ধা এটা নিয়ম কৰি দিছে গতিকে আপোনালোকে বিহু নাচোতে এনেকুৱা এখন মেখেলা পিন্ধিবলৈ ল'ব পাৰে খুব ধুনীয়া হয় আৰু দামটো কিমান আহিব মই এবাৰ চেক কৰি দিছোঁ যিহেতু একদম অফাৰতে চলি আছে একদম ৰিজনেবল প্ৰাইজত পাব মাত্ৰ 2500 মাত্ৰ 2500 আৰু এখন মেখেলা দেখুৱাই দিছোঁ নাচনী মেখেলা একদম কঁকালৰ খুচনিলৈকে এনেকৈ ফুল থাকিব এইখনো আপোনালোকে 2500 ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব মাত্ৰ 2500 পিয়'ৰ টছৰ ছিংগল মেখেলা এনেকৈ পাৰ্পল এটা গল্ডেন এটা ৰেড এটা এনেকৈ বুটা থাকিব ওপৰলৈ এনেকৈ সৰু সৰু তৰা বুটা দি দিয়া হৈছে এইখন মেখেলাৰ প্ৰাইচ আছিলে 3000 এতিয়া আপোনালোকে 2500 ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপ কৰক 2500 আৰু এখন ধুনীয়া মেখেলা দেখুৱাই দিছোঁ চব গল্ডেন গুণা এটা ৰেড কালাৰ এটা এনেকৈ বুটা থাকিব এইখনো আপোনালোকে 2500 ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এনেকৈ দেখুৱাই থাকোঁতে আপোনালোকে স্ক্ৰীনশ্বট লৈ ৰাখক এতিয়া এটা দেখুৱাইছোঁ ৰেড কালাৰৰ শ্যাম যোৰা বহুত বেছি ধুনীয়া ইয়াৰ দহিখিনি চাওকচোন য়েল্ল' ব্লু এনেকৈ মিলাই কৰি দিয়া হৈছে ফুলৰ ডিজাইনত খুব ধুনীয়া হয় পিয়'ৰ পদ্মিনী সূতাৰ গৰমত পিন্ধি আপোনালোকে ভাল পাব ৰেডি টু ৱেৰ হৈ আছে এইটো যোৰা 2500 ৰেডি টু ৱেৰ কৰি পাই আছে ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এইখন আছে মেখেলাখন 2500 মাত্ৰ 2500 এনেকৈ দেখুৱাই থাকোঁতে আপোনালোকে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব 2500 মাত্ৰ এখন মেখেলা
তারপিছতে এটো পাবো আপনালকে ব্লাউজৰ পিছটো 2500 টকা মাত্র স্ক্রিনশট লওক লৈ প্লে মাত্র সেম শ্যাম ফুলৰ এটা জোড়া দেখাইছো এটো আপনালকে পাবো 2500 টকা পিওৰ পদ্মিনী আছে জোড়াটো গৰমত পিনি বহুত বেছি আৰাম পাবো আৰু বিয়া বাৰু তেনকা জোড়াবোৰ পিন্ধিলে আসলতে পাটৰ কাপোৰৰ লগত সমানে ফেমৰিব পাৰে কাৰণ হাতে বোৱা জোড়া তাতে শ্যাম ফুলৰ শ্যাম ফুলবোৰ যেহেতু যথেষ্ট ডাঙৰ ডাঙৰ হয় হাতেৰে বাছে তবে দেখাতো ধুনিয়া লাগে আপোনালোকে লব পাৰিব যদি ভাল লগা বা পছন্দৰ ভিতৰত পৰে এখন হৈছে মেখেলা এখন মেখেলা গাটৈ টকা কোন চাদৰ তাৰ লগতে থাকিব এটো ব্লাউজৰ পিছটো এনেকে দেখুৱাই থাকোঁতে ফটো ভাল ৰাখিব এটো হৈছে ব্লাউজৰ পিছটো কাপোৰযোৰা এনেকে দেখুৱাই থাকোঁতে স্ক্ৰিনশ্বট গতিকে আপোনালোকে জনাব আজি কাপোৰ কেজি চাই আপোনালোকৰ কেনেকুৱা লাগিল কাৰণ আপোনালোকৰ এটা বহুমূলীয়া ফিডবেকে আমাক বহুতখিনি সাহস দিয়ে তাৰ লগতে ভুলবোৰ শুধৰাবলৈ মানে হেৰি পাওঁ উৎসাহ পাওঁ গতিকে সকলো ভালে থাকিব সুস্থ থাকিব পিছৰ ভিডিঅ'টোত সকলোকে লগ পাম বুলি আশা কৰিছোঁ এতিয়ালৈ আহোঁ নমস্কাৰ জয় আই অসম